হেল্ল' গাৰ্লছ ৱেলকাম বেক মাই ইউটিউব চেনেল মই আছোঁ পুৰণাঘৰত পুৰণাঘৰ মানে আমাৰ ককাহাঁহ মামাহঁতৰ পুৰণা ঘৰত আৰু ইয়াৰ বাৰীখন বহুত ডাঙৰ বাৰী দেখুৱাম আৰু কি কি আছে কি কি নাই আৰু এইখন বিৰাট ডাঙৰ বাৰী এইবোৰ পাণ গছ এইবিলাক কোমোৰা ফুল ডাঙৰ বাৰী এইটো ঘৰ এখন বাৰী ডাঙৰ ডাঙৰ বাৰীত বহুত ডাঙৰ বাৰী হয় এইবোৰ পাণ গছ গোটেই পানেই গছ গোটেইবোৰ পাণ এইবোৰ গোটেই পাণ আছে তাৰপিছত কোমোৰাপৰা ধৰি এইবোৰ পিচ চাইডটো এয়া পিচ চাইড দেখুৱাই দিছোঁ এয়া কিমান ডাঙৰ বাৰী আৰু গোটেই সেউজীয়া পৰিৱেশ গৰম দিনত থাকি ভাল লাগে বিশেষকৈ এইফুগুটি ঘন জংঘলতে আৰু আৰু পিছফালে সেইফালে ধান আছে এইয়া ককাহঁতৰ এইবোৰ ধাননি একদম ধুনীয়াকৈ ৰুই থোৱা চাহ বৰ ধুনীয়া হৈছে গোচা গোচা হৈছে ডাঙৰ ডাঙৰ গোচাবিলাক বৰ ভাল লাগিছে চাই আৰু সেউজীয়া পৰিৱেশলৈ গ'লে ইয়াত সেউজীয়া শাক পাচলিৰ কোনো অভাৱ নাই মানে ককাহঁতৰ ঘৰত ইয়াতো বিভিন্ন ধৰণৰ ইয়াৰ কল পচলাৰ পৰা ধৰি বি বিভিন্ন ধৰণৰ মানে শাক পাচলি বন চব্জি পাহব খাব পাৰি আৰু টেনচন নাই ইয়াত চবজিৰ কাৰণে সেইকাৰণে ইয়াত ভাল লাগে থাকে আৰু গৰম দিনত ইমান গৰম নুঠে ইয়াত এইবোৰ ছাঁ গোটেই একদম এইবোৰ গছবোৰ গোটেই ছাঁ হৈ থাকে এইটো কোমোৰা লাগি আছে আৰু লাগি আছে সেইফালে ভিতৰৰ ফালে লাগি আছে কোমোৰা আৰু এইটো এটা লাগি আছে এটা পুনি নহয় ঢেৰ লাগি আছে আৰু খাই থকাও হয়তো ঢেৰ গোটেই কোমোৰাই কোমোৰা ককা অকণমান শুলি আছে জীয়াই আছে ধান উলিয়াব ধান তিলাবলৈ যাম হয় ন ককা কি ক'ব কওকচোন কিবা এটা কোনে কয় কি কোনে ভিডিঅ' কৰি আছো মই আপোনাক ইয়াত লোকেল ফল মূলৰ অভাৱ নাই ইয়াত ক'বলৈ গ'লে চব আছে এতিয়া কমলা টেঙা লাগি আছে এই কমলা টেঙা এইটো কমলাই এইবোৰ ধেৰ লাগিছে কমলাৰ ওপৰত অকণমান কেমেৰাটো ফ'কাছ লোৱা নাই তথাপিও গোটেই কমলাই লাগি আছে ইয়াত লাগিছেগৈ আৰু হ'বগৈ আৰু কেইদিনমানৰ পিছত খাবলৈ এতিয়া মধুৰি পাৰিম মধুৰি খাম এই তাকে ডাঙ বিচাৰি আছোঁ ৰঙলাও মধুৰি গছত লাগি আছে এইটো ৰঙালাও মধুৰি গছত ইমান ডাঙৰ ৰঙালাটো আৰু সেই মধুৰি লাগি আছে মধুৰি পাৰিম এতিয়া আৰু কিমান প্ৰতিটো জানো মধুৰি দেখাই নাই ভালকৈ আছে কিন্তু এই কেক এটাই ইয়াত খাই পেলাই চেঁচা একদম ছাঁ পৰা বাৰী ডাঙৰ যে বাৰীখন একদম ছাঁ পৰি আছে তাকে থাকিও ভাল লাগিছে তিনিটা যেনে পাৰিলোঁ বহুত ওখ ডাঙৰ মধুৰি খাই মজা লাগিব খাই চাম কেনেকুৱা লাগেনো মজা আছে খাই দোকানৰ মধুৰী যেতিয়া মিছা হয় আৰু বিয়া ভাইছিল জেদালি অগে মতলব কৈ যি একদম দৰকাৰী কথা এটাত ক'বলৈ থাকি গ'ল এই খুটাবোৰ ঘৰৰ ঘৰৰ খুতাবোৰ কাঠৰ হয় খুটাবোৰ কাঠৰ হয় আগৰ কাঠবিলাক বহুত হেভি হয় এতিয়া নহয় পচাই নাই ক'বলৈ গ'লে এতিয়াও ধুনীয়া হৈ আছে এইবোৰ কিমান বছৰ হ'ল বনোৱা এইটো পুৰণা ঘৰ ন ত' পচাই নাই একদম ধুনীয়া হৈছে এতিয়াও যেন পকা সূতা নিচিনা হৈ আছিলে চালে মানে একদম পকা সূতা বৰাব লাগে দেখিবলৈ একদম মানে বস্তুটো ইমান ধুনীয়াকৈ আগতে মিস্ত্ৰীবিলাকো বহুত ডিজাইনাৰ মিস্ত্ৰী আৰু ক'বলৈ গ'লে ভালৰ পৰা ধান উলিয়াইছে ককাই মই কুটামগৈ তাৰপিছত নামঘৰত যাম নামঘৰ মচিব ওলাইছে দুইটা মচিমগৈ এই ভালৰ পৰা এতিয়া উলিয়াই দিব ককাই ধান উলিয়াই হৈছে আৰু এইয়া আৰু ইফালেদি উলিয়ালোঁ বহুত গৰমো ধানৰ সেইবিলাক গাত বহুত গৰম হেৰি লাগি যায় কুকুতাবলৈ যাব লাগিব এয়া ককাহঁতৰ নামঘৰভাগ ইয়াত হেৰি মচিবলৈ আমাৰ ভাল পৰিছে কেনে আজি মচিম ককাই মই এয়া ককাই হাৰি আছে ধান ক্ষয় সূতাটো কাকাই ঘৰত আছে বাৰু এইটো খুব কম মানুহৰ ঘৰত এইটো কিনা যাব আজিকালি আমিও মচি আছোঁ এইটো আৰু এটা এইটো ফকটীয়া এটা বহি ছাৰ আছে দাই পকা পকা এ ককা বিস্কুট এইটো হেমন্ত শুই আছে কুতীয়া কাবেৰী মোবাইল চাই আছে হেৰিয়া ঢাকি লৈছে মুখখন আইতা কি আছে অমিত হেমন্ত অমিত নহয় কিয় এতিয়া অমিতক বডি দেখিছা নাই কেনেকুৱা হৈছেতো চাহপাত কঢ়িয়াই কিয় বাপৰে বাপ পুলিচৰ ইণ্টাৰভিউৰ কাৰণে ল'ৰাবিলাকে বহুত কষ্ট কৰিছে লগতে ছোৱালীবিলাকো কৈছে তেওঁলোকে যাতে নিজৰ সপোনত সফল হওক তাৰে কামনা কৰিছোঁ আপোনালোকে আশীৰ্বাদ কৰক যাতে তেওঁলোক আগবাঢ়ি যায় আৰু সফল হ'ব হওক আৰু আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বেল আইকনত টিভি দিব আৰু শ্বেয়াৰ কৰিব কমেণ্ট কৰি দিব